Hi viewers, বহুত দিন হল মোৰ চেনেলত কোনো ভিডিও দিয়া হোৱা নাই কাৰণ মই একেবাৰে সময় পোৱা নাই কিবা কিবি কাৰণতে হ আজি বহুত দিনৰ মূৰত আকৌ ভিডিও দিম বুলি ভাবিছোঁ এতিয়াৰ পৰা আকৌ ভিডিও কণ্টিনিউ কৰিম বুলি ভাবি আছোঁ আপোনালোকে ভিডিও মোৰ চাই যাব আৰু কিবা দিয়া পৰামৰ্শ লাগিলে জনাব চাই লওক আপোনালোকে মোৰ ফাৰ্মখনৰ বহুত দিন দেখুওৱা নাই আজি মোৰ ফাৰ্মখন আপোনালোকক দেখুৱাম এয়া হৈছে মোৰ ফাৰ্মৰ গাহৰি এজনী এজনী মাইকী হয় শুই আছে এই ফাৰ্ম ঠিক ফাৰ্মকে ফাৰ্ম হোৱা নাই ফাৰ্মৰ আৰিহে কৰা হৈছে এই আপোনালোকে চাওক এই মানে আগৰ ফাৰ্মখনত যিটো পানী উঠিলে নেৰানা পৰা বৰষুণৰ ফলত এই গোটেই আগৰখিনি পানী উঠিলে এতিয়া নতুনকৈ বনাবলগীয়া হৈছে ইয়াত মানে আনিবলৈ আজি চাৰি পাঁচ দিনমান হৈছে মানে বৰষুণত ভিজি আছে তলৰ পৰাও পানী পৰি আছে সেইকাৰণে ইয়ালৈ আনিলোঁ মানে বহুত সোনকাল কৰি ফাৰ্মখনৰ কাম হোৱা নাই বাৰু বাঁহৰে বনাইছোঁ আগৰ নিচিনাকৈ ইয়াতে মাটিতে ইয়াত বোকা হৈ আছে ইয়াত মানে এঠাইতে শুই আছে এই এজনী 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 গাভিনী হৈ আছে এজনী দুমাহ হৈছে মই আগতে ভিডিঅ' বনাব নোৱাৰিলোঁ ইয়াৰ আগতে মই এইবাৰ পোৱালি বিক্ৰী কৰিলোঁ বাৰু ইয়াৰ আগত এইবাৰ মই চাৰিজনীৰ ভিতৰত মই 45টা পোৱালি বিক্ৰী কৰিছোঁ এজনীয়ে 10টা দিছিলে এজনীয়ে 10টা দিছিলে চাওক এজনী এজনীও দিছিলে 12টা এজনীও দিছিলে এজনী 13টা দিছিলে এজনীয়ে 10টা দিছিলে এনেকৈ টোটেল 45টা পোৱালি আছিলে 45টা পোৱালি বিক্ৰী কৰিছোঁ 45টা দুটা ৰাখিছোঁ বাৰু সেই দুটা মই আপোনালোকক দেখুৱাই আছোঁ মতা দুটা ৰাখিছোঁ এটা বৌৰ কাৰণে আৰু এটা খাচী কৰিছোঁ এইখিনি চাওক আপোনালোকে ৰুমখিনি কৰিব পৰা হোৱা নাই এইবাৰ ৰুমখিনি এই বোকা মানে বৰষুণটো এৰিলে বোকাটো শুকালে এইখিনি মজিয়াটো প্লাষ্টাৰ কৰি দিম বুলি ভাবিছোঁ ঠেলাই কৰি দিম চাব নালাগে মোৰ ফাৰ্মখন বহুত দিন দেখুওৱা নাইতো ফাৰ্মত সদস্য বেছি হৈছে বাৰু আপোনালোকক দেখুৱাম এয়া চাওঁ এই দুটা ৰাখিছোঁ এইবাৰ ইহঁতৰ বয়স তিনিমাহ হ'ব এতিয়া এজনী এজনী আছে এজনী বয়স 7মাহ হৈছে এজনী গাভিনী হৈছে গাভিনী হ'বলৈ এমাহ হৈছে আৰু ইয়াত আছে পোৱালি ইহঁতৰ বয়স পোৱালিকেইটাৰ বয়স হ'ব আপোনাৰ 20 দিনমান হৈছে মই এতিয়া কি লিখা আছে পাহৰিছোঁ এয়া চাওক ইয়াতে মাকৰ গাখীৰ খাই আছে আৰু ইয়াত আছে ব্ৰুটো সেইটো এইটোৰে পোৱালি হয় সেইকেইটা শুই আছে এতিয়া মই দানা দিম অলপ পাছত সিহঁতৰ কাৰণে দানা আনিছোঁ আৰু এজনী আঁতৰ আঁতৰ আছে এইজনী আপোনালোকে দেখিছে আঁতৰ আছে আগৰ ফাৰ্মখন এইখিনি আছিলে এই যিখিনি নেটখন দিয়া আছে সেইখিনিতে আছিলে ফাৰ্মখন দেখিব পাৰিব তাতে পানী উঠিছে তাৰপৰা ফাৰ্মখন ইয়ালৈ আনিলোঁ এয়া এনেকৈ কিবা কৰি মানে বান্ধিবহে পৰা হৈছে ফাৰ্ম হৈ উঠা নাই ফাৰ্মৰ ঘৰ সম্পূৰ্ণ হ'লে আকৌ আপোনালোকক দেখুৱাম বাৰু ইয়াৰ পৰা মই বেলেগ বেলেগ ফাৰ্ম ভিজিট কৰি আপোনালোকক এইবাৰৰ পৰা দেখুৱাম মই ভাল ভাল ফাৰ্মত যাম ডাঙৰ ডাঙৰ ফাৰ্মৰ পৰা জানিবলগীয়া তথ্য সংগ্ৰহ কৰিম আৰু আপোনালোককো দেখুৱাম চাওক আপোনালোকে ইয়াত গাখীৰ খাই আছে ইহঁতে ইহঁতে গাখীৰ খোৱাত ব্যস্ত মাকৰ যুদ্ধ কৰিছে এয়া এয়া অহ হ'লে হৈ গ'ল নিজে আৰু খাব এই খুৱাম দানা দিবলগীয়া এয়া চাওক আপোনালোকে এইবাৰ ফাৰ্মখন মই 50 ফুটৰ আঢ়ি লৈছোঁ এয়া 50 ফুট আৰু 10 ফুটৰ হ'ব ইয়াত মই 7টা ৰুম বনাম টোটেল এইটো এতিয়া গাভিনী হৈ আছে এজনী দুমাহ পাৰ হৈ গৈছে গাভিনী চাওক আপোনালোকে বন্ধুসকল আজিলৈ ভিডিঅ'টো সামৰিছোঁ আকৌ এটা পুনৰ ভিডিঅ'লৈ আপোনালোকৰ
সন্মুখত আহি আছো। ধন্যবাদ, জয় অসম।